Rajasthan, ek prakara kobo lagibo je Congressor shek durga. Jodiu 36 korot Congressor sarkar ase, an dui ekhon rajyot Congresse sahajogi hisabe teoluke karjonirbah korise, sarkar cholaise, kintu tar vital role nai, orthat Congresse kono mukhya dol hisabe onno rajyomot nai. Apnokok Rajasthanot ek prakara clear majority loi, Madhya Pradeshoto asil jikisil teoluke pisot Jyotiraditya Sindhiar je bidrohor pisot Madhya Pradeshor Rajasthanor sarkaror poton ghotisil, Congressor je sarkaror poton ghotisil, ar Rajasthane baki asil ekmatro ami jodi ko dangor rajyo যত কংগ্রেসৰ সরকার আছে কিন্তু অতি দুৰ্ভাগ্যজনকভাৱে দেখৰ অন্যতম পুৰণি দলৰ অৱস্থা একেবাৰে হাহাকাৰ অৱস্থা ৰাজস্থানত সংকট ৰাজনৈতিক সংকট আতৰা নাই ৰাজস্থানত ক্ষমতাৰ যুঁজৰ সমাধান উত্তৰ ইতিয়ালে উলাব পৰা নাই দুই মেৰুত আছে দুজন নেতা অশোক গেহলাত আৰু সচিন পাইলট অশোক গেহলাত অতি গান্ধী লয়েলিষ্ট বুলি কোৱা হয় সোনিয়া গান্ধী ৰাহুল গান্ধীৰ হৈতে অতি ঘনিষ্ঠ অশোক গেহলাত এগৰাকী বৰখিয়া নেতা আৰু তেওঁৰ নেতৃত্বতে নিৰ্বাচনত জয় হৈ তেওঁলোকে চৰকাৰ গঠন কৰিছিল আনফালে সচিন পাইলট ইয়াং আৰু ডাইনামিক লিডাৰ বুলি কোৱা হয় ভৱিষ্যতে কংগ্ৰেছৰ যিসকল নেতাই ভৱিষ্যতে কংগ্ৰেছৰ সাবিকাঠি তেওঁলোকৰ হাতত থাকিব বা লিডাৰ হিচাপে এষ্টাবলিছ কৰিব তেওঁলোকৰ ভিতৰত জ্যোতিৰাদিত্য সিন্ধিয়া অন্যতম বহু আছিল ক্ষমা কৰিব সচিন পাইলট অন্যতম ইতিমধ্যে কানহাইয়া কুমাৰ সচিন পাইলট বা এইসকল যিদৰে ইয়াং লিডাৰ্ছ আছে এইসকলক লৈ বহু আশা ভৰসা কংগ্ৰেছৰ গতিকে কিন্তু গেহলট অৰ্থাৎ বৰখিয়ান নেতা আৰু নতুন যি ক'ব লাগিব যে ইয়াং নেতা এই দুগৰাকীৰ মাজত এতিয়া অৰিয়াৰি অব্যাহত আছে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভাপতি হবলৈ অনিচ্ছুক হৈ গ'ল অশোক গেহলট এনেকুৱা এটা ফৰ্মুলা ওলোৱা হৈছিল বা এনেকুৱা ইংগিতো দিছিল ৰাহুল গান্ধীয়ে এই কথাটো কৈছিল যে অশোক গেহলট মুখ্যমন্ত্ৰী হিচাপে নাথাকিব ৰাজস্থানৰ তেওঁ কংগ্ৰেছৰ ৰাষ্ট্ৰীয় অধ্যক্ষ হিচাপে নিৰ্বাচিত কৰা হ'ব আৰু ৰাজস্থানত যি সচিন পাইলটক ৰিপ্লেচ কৰা হ'ব কাৰণ আকৌ কৈছোঁ যে কংগ্ৰেছৰ ভৱিষ্যত বহুখিনি নিৰ্ভৰ কৰে নেতাৰ ওপৰত বিশেষকৈ সচিন পাইলট জ্যোতিৰাদিত্য সিন্ধিয়া ইতিমধ্যে বিজেপিলে গৈছে গতিকে সংকট আছে গতিকে ৰাষ্ট্ৰপতি শাসনৰ দিকে গতি কৰিছে নেকি ৰাজস্থান বিজেপিয়ে লৈছে ৱেট এণ্ড ৱাটছৰ ৰাজনীতি বিজেপিয়ে এই মুহূৰ্তত কোনো কমেণ্ট কৰা নাই বিজেপিয়ে দূৰৰ পৰা গতিবিধিবোৰ চাই আছে পৰিস্থিতি অধ্যয়ন কৰি আছে আৰু ৰাজস্থানত গৈ সমাধান সূত্ৰ উলিয়াব নোৱাৰি ঘূৰি আহিল কংগ্ৰেছৰ বৰখিয়ান নেতা অজয় মাকান মল্লিকাৰ্জুন খাৰ্গে আৰু প্ৰতিবেদন দিব দুই নেতাই হাইকমাণ্ডৰে কথা পাতিবলৈ দিল্লীত উপস্থিত হৈছে সচিন পাইলট গেহলটৰ ওপৰত ক্ষুণ্ণ কংগ্ৰেছ হাইকমাণ্ড কংগ্ৰেছৰ সভাপতিৰ দৌৰৰ পৰা বাহিৰ হোৱাৰ সম্ভাৱনা অশোক গেহলট আচলতে কংগ্ৰেছৰ সমস্যাটো এইটো হৈছে যে তেওঁলোকে যিসকল বৰখিয়ান নেতা আছে তেওঁলোকে বিদায় লৈ নতুন নেতাক স্থান দিব পৰা নাই চকী খামুচি ৰখাৰ যিটো প্ৰৱণতা কংগ্ৰেছৰ মাজত দেখা গৈছে বিশেষকৈ বিভিন্ন ৰাজ্যত অসমতো প্ৰায় তেনেই আছিল তৰুণ গগৈ চকী প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ চকী খামুচি ধৰি ৰাখিছিল আৰু হিমন্ত বিশ্ব শৰ্মাই ৰিপ্লেচ কৰিব বিচাৰিছিল অধিকাংশ বিধায়কে সমৰ্থন জনাইছিল তথাপিও প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক সলনি কৰা নহ'ল ফলত হিমন্ত বিশ্ব শৰ্মা বিজেপিলৈ গতি কৰিলে সচিন পাইলটৰো সেই একেই হৈছে আপুনি মধ্যপ্ৰদেশত যদি চাই জ্যোতিৰাদিত্য সিন্ধিয়া কমলনাথ বা দিগ্বিজয় সিঙৰ সৈতে যথেষ্ট মত পাৰ্থক্য আছিল সম্ভাৱনাপূৰ্ণ নেতা আছিল জ্যোতিৰাদিত্য সিন্ধিয়া কিন্তু তেওঁ আকৌ বিজেপি গমন কৰিলে সচিন পাইলট অন্যতম এগৰাকী নেতা ফেচ বুলি কাক যাক কোৱা হয় ইয়াং ফেচ অফ কংগ্ৰেছ তেওঁ আৰু অশোক গেহলটৰ মাজত উৰিয়া উৰি চলি আছে পৰৱৰ্তী সময়ত দুই এদিনত স্পষ্ট হ'ব যে ৰাজস্থানত মই আকৌ কৈছোঁ এখনেই ডাঙৰ ৰাজ্য কংগ্ৰেছৰ হাতত আছে তাৰ দশা আৰু দিশ আচলতে কি হ'ব গুৰুত্বপূৰ্ণ ইছ্যু অফ দ্য ডে আজিৰ দিনটোৰ পলিটিকেল